নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম, য'ত আপোনালোকে জানিব পাৰে ক্ৰিকেটৰ সকলো কথা বতৰা, খবৰ বাতৰি, কাহিনী, বিশ্লেষণ নিজৰ ভাষা অসমীয়াত। আৰু আজি আমি কথা পাতিম অসম ক্ৰিকেট টীমৰ বিষয়ে, অসম ক্ৰিকেট টীমৰ ইতিহাস, তেওঁলোকৰ প্ৰদৰ্শন কেনেকুৱা কেনেকুৱা আছিল, ৰঞ্জী ট্ৰফিত প্ৰদৰ্শন কেনেকুৱা, বিজয় হাজাৰে ট্ৰফিত প্ৰদৰ্শন কেনেকুৱা, এনেকুৱা ধৰণৰ কথাবিলাক আমি আলোচনা কৰিম। সমগ্ৰ ভিডিঅ'টোত সম্পূৰ্ণ তথ্য দিবলৈ চেষ্টা কৰা হ'ব অসম টীমটোৰ বিষয়ে। আৰু গতিকে যিসকলে মোক ৰিকুৱেষ্ট কৰিছিলে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে ইমান এটা ধুনীয়া টপিক বনাবলৈ মোক কৈছিল আৰু মই আজি তাক দিঠকত পৰিণত কৰিবলৈ যথেষ্ট কষ্ট কৰিছোঁ। প্ৰথমতে আমি আৰম্ভ কৰিছোঁ অসম ক্ৰিকেট টীমটোৰ উৎপত্তিৰ বিষয়ে, গঠনৰ বিষয়ে। অসম ক্ৰিকেট টীমটোৰ উৎপত্তি হৈছিল স্বাধীনতাৰ ঠিক এবছৰৰ পাছত, 1948 চনত। আৰু অসম ক্ৰিকেট টীমটোৰ প্ৰথম অধিনায়ক আছিল ৰুপাৰ্ট কেটেল। সেই সময়ত সাধাৰণতে ব্ৰিটিছৰ প্ৰভাৱ আছিলে, ইংৰাজসকল ইমানকৈও যোৱা নাছিলে ভাৰতৰ পৰা, হয়তো তেওঁ এজন ইংৰাজ ব্যক্তি আছিলে ৰুপাৰ্ট কেটেল। ৰুপাৰ্ট কেটেল প্ৰথম অধিনায়ক আছিল আৰু এই ৰুপাৰ্ট কেটেল বোলা ব্যক্তিজনেই দুবছৰৰ পাছত অৰ্থাৎ দুটা ছিজনৰ পাছত অসম টীমৰ হৈ পেলাই সৰ্বপ্ৰথমটো শতৰাণ কৰিবলৈ সক্ষম হৈছিল ৰঞ্জী ট্ৰফিত। আৰু অসম ক্ৰিকেট টীমৰ প্ৰথমখন জয়ৰ যদি আমি কথা ক'বলৈ যাওঁ, অসম ক্ৰিকেট টীমে প্ৰথমখন জয় লাভ কৰিছিল 1951-52 ছিজনত। আৰু 1951-52 ছিজনত তেওঁলোকে উৰিষ্যা টীমটোক পৰাস্ত কৰি প্ৰথমখন বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছিল ৰঞ্জী ট্ৰফিৰ ইতিহাসত। গতিকে প্ৰথম জয়টো 1951 চনত লাভ কৰিছিল, যদিওবা তেওঁলোকে 1948 চনতেই টীমটো গঠন হৈছিল, ইমান দিনে এখনো মেচ তেওঁলোকে জিকিব পৰা নাছিল। গতিকে ইতিহাসটো যথেষ্ট দীঘলীয়া ইতিহাস, তাৰ ৰেকৰ্ডবিলাকো ইমান ক'তো পোৱা নাযায়। সাধাৰণতে বহুত দীঘল দীঘল ইতিহাস, বহুত বছৰ বছৰ পাৰ হৈ গৈছে, গতিকে সেইবিলাক কোনো ৰেকৰ্ড নেটতো বিচাৰি নাপায় ৰেকৰ্ড। গতিকে 2002-03 চনলৈকে আমাৰ অসমৰ টীমটোৱে ৰঞ্জী ট্ৰফিত প্ৰি কোৱাৰ্টাৰ ফাইনেলৰ আগলৈকে যাব নোৱাৰিলে বুলি কোৱা হয়, যিহেতু ৰঞ্জী ট্ৰফিৰ ক্ষেত্ৰত প্ৰি কোৱাৰ্টাৰ ফাইনেললৈকে আগলৈকে যাব নোৱাৰিলে 2002-03 চনলৈকে। সেই তেতিয়াৰ পৰা 2002-03 চনলৈকে খেলি খেলি আহিয়ে পেলাই প্ৰি কোৱাৰ্টাৰ ফাইনেলৰ আগলৈকে যাব পৰা নাছিল বুলি মানুহে কয়। সাধাৰণতে যিখিনি মানুহে ফাৰ্ষ্ট ক্লাছ ক্ৰিকেট চায় তেওঁলোকে জানে যে ৰঞ্জী ট্ৰফিয়ে হওক, বিজয় হাজাৰে ট্ৰফিয়ে হওক, বিভিন্ন ধৰণৰ গ্ৰুপ থাকে, বিভিন্ন ধৰণৰ গ্ৰুপ থাকে ABCD, আৰু এনেকুৱা এটা গ্ৰুপ থাকে যাক প্লেট গ্ৰুপ বুলি কোৱা হয়। প্লেট গ্ৰুপটোত সাধাৰণতে দুৰ্বল দুৰ্বল টীমবিলাক থাকে, যিবিলাক ক্ৰিকেটত ইমান উচ্চ পৰ্যায়ৰ নহয়, ধৰক মণিপুৰ হওক, অৰুণাচল হওক, ছিকিম হওক, সাধাৰণতে উত্তৰ পূৰ্বাঞ্চলকে ধৰি এনেকুৱা কেইখনমান ৰাজ্য থাকে, অসমো তাত থাকে, সাধাৰণতে প্ৰায়ভাগ সময় অসমো তাত থাকে। বিভিন্ন গ্ৰুপৰ পৰা দুটা দুটা টীম হয়তো আগৰ পৰ্যায়লৈ কোৱালিফাই হয়, কিন্তু এই প্লেট গ্ৰুপটোৰ পৰা মাত্ৰ এটা টীমহে কোৱালিফাই কৰি যাবলৈ সক্ষম হয়, যিটো একেবাৰে টপ কৰিবলৈ সক্ষম হয়। গতিকে প্লেট গ্ৰুপত থকাটো এটা ডিছএডভান্টেজ হিচাপে ধৰা হয়, কাৰণ প্লেট গ্ৰুপটোত মানে পাৰ হৈ আহিবলৈ বহুত কেইখন খেল খেলিহে টপ কৰি আকৌ আহিহে এই আগৰ পৰ্যায়লৈ পায়, কেৱল মাত্ৰ এটা টীম। তাত বহুত কেইটা টীম থাকে, আনবিলাকত যদি 5টা টীম থাকে, তাত 7টা-8টা টীমলৈকে থাকে, তেনেদৰে তাৰপৰা টপ কৰি ওলাই আহিহে আগৰ পৰ্যায়লৈ যাব পাৰি, তাকো টপ কৰিব লাগিব। গতিকে সেইটো এটা ডিছএডভান্টেজ হয়। অসমো এই গ্ৰুপটোতে বহুবাৰ পৰি গৈছে, উচ্চ পৰ্যায়ৰ গ্ৰুপত অসম ইমান নাথাকেই, নিম্ন প্ৰদৰ্শন কৰিলে সেই গ্ৰুপটোলৈ গুচি যায়, সেই গ্ৰুপটোতে বেছিভাগ সময় থকা নিচিনা দেখা যায় অসম ক্ৰিকেট টীমটো। আৰু সেই প্লেট গ্ৰুপটো অসম টীমে পোনপ্ৰথমবাৰৰ বাবে 2006-07 চনত প্লেট গ্ৰুপৰ বিজেতা হিচাপে ওলাই আহিবলৈ সক্ষম হৈছিলে অসম ক্ৰিকেট টীমে 2006-07 ছিজন। আৰু তাৰ পাছত যদি আমি ক'বলৈ যাওঁ 2009-10 ছিজনটোৰ যদি কথা ক'বলৈ যাওঁ, 2009-10 ছিজনটোত অলপমান ভাল খেলিছিলে অসম টীমে, তাৰ ফলস্বৰূপে অসম টীমটোৱে উচ্চ পৰ্যায়ৰ যিবিলাক টীম থাকে, দেলহি হওক, মুম্বাই হওক, উত্তৰ প্ৰদেশ হওক, কৰ্ণাটক হওক, এনেকুৱা উচ্চ পৰ্যায়ৰ যিবিলাক টীম থাকে, সেই উচ্চ পৰ্যায়ৰ টীমৰ গ্ৰুপত খেলিবলৈ সুযোগ পাইছিলে, উচ্চ পৰ্যায়ৰ টীমৰ লগত খেলিবলৈ সুযোগ পাইছিলে 2009-10 যিটো ছিজন আছিলে। যদিও তেওঁলোকে সেই ছিজনটোত ইমান ভাল খেলিব নোৱাৰিলে, যাৰ ফলস্বৰূপে যিটো 2010-11 ছিজন আছিলে, সেই 2010-11 ছিজনটোত তেওঁলোকে পুনৰ প্লেট গ্ৰুপলৈ অৱনমিত হ'ল, কাৰণ তেওঁলোকে একেবাৰে গ্ৰুপত শেষত ফিনিছ কৰিছিলে, সেইবাবে প্লেট গ্ৰুপলৈ অৱনমিত হ'ল 2010-11 ছিজনটোত।
গতিকে অসম টিমৰ যদি ইতিহাসৰ কথা চাবলৈ যোৱা হয় তেতিয়া তেওঁলোক কেতিয়াবা দুৰ্বল শ্ৰেণীৰ টিমৰ লগতো পৰা দেখা যায় গ্ৰুপত, আৰু কেতিয়াবা কেতিয়াবা কাচিতভাৱে তেওঁলোকে যিটো উচ্চ পৰ্যায়ৰ গ্ৰুপ তাত থকাও দেখা যায়। অৱশ্যে এইবাৰ যিটো মুস্তাক আলী ট্ৰফি হৈছিলে, মুস্তাক আলী ট্ৰফিটো হয়তো অসমে উচ্চ পৰ্যায়ৰ গ্ৰুপতে আছিলে, কিন্তু যিটো বিজয় হাজাৰ ট্ৰফি এইবাৰ সেইটো যদি আপোনালোকে চাই সেইটোত প্লেট গ্ৰুপত আছিলে, সেইটোত নিম্ন পৰ্যায়ৰ গ্ৰুপত অসম টীম আছিলে। ঠিক সেইদৰে ৰঞ্জী ট্ৰফিত যদি আটাইতকৈ ভাল প্ৰদৰ্শনৰ যদি আমাৰ অসম টীমৰ যদি কথা ক'বলৈ যাওঁ, ৰঞ্জী ট্ৰফিত অসমে 2014-15 ছিজনত অত্যন্ত সুন্দৰ প্ৰদৰ্শন কৰিছিল, বিধ্বংসী প্ৰদৰ্শন কৰিছিল বুলি ক'ব লাগিব। অসম টীমে 2014-15 বৰ্ষটোতে ইতিহাসত, ৰঞ্জী ট্ৰফিৰ ইতিহাসত পোনপ্ৰথমবাৰৰ বাবে ছেমিফাইনেলত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছিলে। কিন্তু ছেমিফাইনেলত অসম টীমে সৌৰাষ্ট্ৰৰ হাতত পৰাস্ত হ'বলগীয়া হৈছিলে। গতিকে সৌৰাষ্ট্ৰৰ হাতত পৰাস্ত হ'বলগীয়া হৈ তেওঁলোকে ৰঞ্জী ট্ৰফিৰ ছেমিফাইনেলৰ পৰা বাহিৰ হ'বলগীয়া হৈছিলে, পোনপ্ৰথমবাৰৰ বাবে প্ৰৱেশ কৰিছিলে 2014-15 চনত ৰঞ্জী ট্ৰফিৰ ইতিহাসত ছেমিফাইনেলত। গতিকে সেইটো আটাইতকৈ বেষ্ট প্ৰদৰ্শন ৰঞ্জী ট্ৰফিৰ ইতিহাসৰ ক্ষেত্ৰত। ঠিক সেইদৰে যদি আমি অসম টীমৰ আমাৰ বিজয় হাজাৰ এদিনীয়া ট্ৰফি, যিটো এদিনীয়া ট্ৰফিৰ যদি আমি কথা ক'বলৈ যাওঁ, বিজয় হাজাৰ এদিনীয়া ট্ৰফিত অসম টীমে আটাইতকৈ সৰ্বোচ্চ প্ৰদৰ্শন কৰিছিল ৰাণাৰ্ছ আপ হিচাপে 2012-13 ছিজনত দিল্লীৰ হাতত তেওঁলোকে পৰাস্ত হৈছিলে ফাইনেলত। ফাইনেললৈকে পাইছিলেগৈ অসম টীমে বিজয় হাজাৰে ট্ৰফিত 2012-13 ছিজনত, আৰু দিল্লীৰ হাতত পৰাস্ত হৈ বাহিৰ হ'বলগীয়া অৱস্থাৰ সৃষ্টি হৈছিলে। জিকিবগৈ নোৱাৰিলে মানে ৰাণাৰ্ছ আপ হৈ থাকিলে, যদিও ফাইনেল পোৱাৰ এটা ৰেকৰ্ড আছে। গতিকে এতিয়ালৈকে অসমে ৰঞ্জী ট্ৰফিও জিকি পোৱা নাই, বিজয় হাজাৰে ট্ৰফিও জিকি পোৱা নাই, ফাইনেল পাইছে, ছেমিফাইনেল পাইছে, মুস্তাক আলী ট্ৰফিও তেনেদৰে ইমান উচ্চ পৰ্যায়ৰ প্ৰদৰ্শন কৰিবগৈ পৰা নাই। এইখিনি আছিলে অসমৰ আটাইতকৈ উচ্চ পৰ্যায়ৰ প্ৰদৰ্শন, উচ্চ পৰ্যায়ৰ প্ৰদৰ্শনৰ যিকেইখন ছেমিফাইনেলৰ ফাইনেল, এইকেইখন মেটছৰ ওপৰত পাছত ভিডিঅ' বনাম, যদি আপোনালোকে ভিডিঅ' আহে চাব পাৰিব। এতিয়া এইটোত সাধাৰণতে থুলমূল আভাসটো দাঙি ধৰিব বিচাৰিছোঁ, গোটেই মেটছ গোটেই ইতিহাসটোৰ বিষয়ে অলপ আভাস দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ। আৰু ঠিক সেইদৰে অসম ক্ৰিকেট টীমৰ ষ্টেডিয়াম, অসম ক্ৰিকেট টীমৰ বৰ্তমানৰ টীমটোৰ অধিনায়ক, এইসমূহনো কোন কোন আমি সাধাৰণতে ইণ্টাৰনেটত পোৱা তথ্যৰ জৰিয়তে আমি চাবলৈ চেষ্টা কৰোঁ আহক। ছ' অসম টীমৰ যদি বেটছমেনৰ কথা আমি ক'বলৈ যাওঁ, চাহিল জৈন আছে, লগতে আছে গকুল শৰ্মা। গকুল শৰ্মা ফাৰ্ষ্ট ক্লাছ আৰু লিষ্ট এ ক্ৰিকেটৰ কেপ্টেইন হয়, সাধাৰণতে লিষ্ট এ মানে এদিনীয়া বুজোৱা যায়, আৰু তেওঁ বৰ্তমান সময়ত এদিনীয়াৰ পৰা অৱসৰ ঘোষণা কৰিছে বুলি শুনা গৈছে। গতিকে তেওঁ ৰঞ্জী ট্ৰফি হয়তো খেলি থাকিব, কিন্তু যিটো বিজয় হাজাৰে ট্ৰফি হওক বা টি20 টুৰ্নামেণ্ট হওক, এইসমূহ এৰিলে, মুস্তাক আলী ট্ৰফি এইসমূহ এৰিছে, গতিকে গকুল শৰ্মাৰ ঠাইত বেলেগ অধিনায়ক দিয়া হ'ব হয়তো, আৰু দিছে আমাৰ ৰিয়ান প্ৰাগক দিয়া হৈছে বৰ্তমান সময়ছোৱাত কেপ্টেইন টি20ৰ ক্ষেত্ৰত। ঋষভ দাস আছে, পল্লৱ কুমাৰ দাস আছে, শিৱশংকৰ ৰয়, ডেনিছ দাস, শুভম মণ্ডল, ৰাহুল হাজৰিকা, অলৰাউণ্ডাৰ কেৱল এজনেই আছে, ৰিয়ান পৰাগ। অৱশ্যে ৰাজা কুদ্দিনক অৱশ্যে বলাৰ হিচাপে ধৰা হয়, কিন্তু তেওঁ অলৰাউণ্ড বেটিং কৰিব পাৰে। আৰু টি20ৰ কেপ্টেইন হৈছে ৰিয়ান পৰাগ। আৰু ঠিক সেইদৰে উইকেট কিপাৰৰ ক্ষেত্ৰত কুণাল শইকীয়া আছে, অভিষেক ঠাকুৰী আৰু এৰিক ৰয়, এইকেইজন আছে উইকেট কিপাৰ। আৰু স্পিন বলাৰৰ কথা ক'বলৈ গ'লে অম্লান জ্যোতি দাস, ৰোশন আলম, অভিলাষ গগৈ, ৰাহুল সিং আৰু সিদ্ধাৰ্থ শৰ্মা। ৰাহুল সিং এবাৰ কেম্পতো গৈছিলে IPLৰ, সাধাৰণতে নেট বলিঙৰ কাৰণে। আৰু পেছ বলাৰৰ কথা ক'বলৈ গ'লে মুখতাৰ হুছেইন আছে, ৰাজাকুদ্দিন আহমেদ আছে, অলপ বেটিঙো কৰি লয়, অলৰাউণ্ডাৰ হিচাপে ধৰা হয় সাধাৰণতে। প্ৰীতম দাস আছে, প্ৰীতম দাসে ভাল বলিং কৰে, অৰূপ দাস আছে, অৰূপ দাসো ভাল বলাৰ, ৰঞ্জিত মালী, মৃন্ময় দত্ত আৰু আবু নেচিম আহমেদ IPLত আগতে খেলিছে। গতিকে এইখিনি হৈছে অসম টীমৰ প্লেয়াৰ যিসকলে বৰ্তমান সময়ত খেলি আছে অসম টীমৰ। ঠিক সেইদৰে যিজন কোচ হয়, প্ৰশিক্ষক, সেইজন হৈছে অজয় ৰাত্ৰা বৰ্তমান সময়ত, আৰু অ'নাৰ, টীমটোৰ অ'নাৰ বুলি ক'লে আসাম ক্ৰিকেট এছ'চিয়েশ্যন বুলি ধৰিব লাগিব। আৰু টীমটোৱে পৰিধান কৰা জাৰ্চি বিশেষকৈ টি20 আৰু এদিনীয়াৰ ক্ষেত্ৰত ডাৰ্ক গ্ৰীণ আৰু য়েল্ল', অৰ্থাৎ ডাঠ সেউজীয়া আৰু হালধীয়া ৰঙৰ পোচাক অসম টীমে পৰিধান কৰে। আৰু যদি অসম টীমৰ হোম গ্ৰাউণ্ডৰ কথা ক'বলৈ যাওঁ, ACS ষ্টেডিয়াম যিখন বৰ্ষাপাৰাত আছে, সেইখন অসমৰ মেইন হোম গ্ৰাউণ্ড,
নেহেরু স্টেডিয়াম গুৱাহাটী সেইখন তেওঁলোকৰ ছেকেণ্ড হোম গ্ৰাউণ্ড হিচাপে ধৰা হয়। আৰু কেইখনমান অতিৰিক্ত ষ্টেডিয়াম তেওঁলোকে ব্যৱহাৰ কৰে, নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে ষ্টেডিয়াম মালিগাঁৱত যিখন আছে সেইখন তেওঁলোকে ব্যৱহাৰ কৰে, সতীন্দ্ৰ মোহন দেৱ ষ্টেডিয়াম শিলচৰ এইখন ব্যৱহাৰ কৰে, আৰু বিভিন্ন তেনেকুৱা ব্যৱহাৰ কৰিছিলে আগতে, ধৰক শ্বিলং হওক, যোৰহাট, নগাঁও, ডিব্ৰুগড়, কৰিমগঞ্জ, হাইলাকান্দি, মংগলদৈ এইবিলাকো আগতে ব্যৱহাৰ কৰিছিলে। গতিকে মই ভাবিছোঁ যে আপোনালোকে যথেষ্ট উপকৃত হ'ল ভিডিঅ'টো চাই পেলাই, যিহেতু বহুত তথ্য আজি জনাবলৈ চেষ্টা কৰিলোঁ টীমটোৰ বৰ্তমানৰ স্থিতিৰ পৰা, আগৰ স্থিতিৰ পৰা বৰ্তমানলৈকে কেনেকৈ কি কি অৱস্থা পালে, থূলমূল আভাস দিবলৈ যত্ন কৰিলোঁ, যথেষ্ট টান হয় এনেকুৱা তথ্যসমূহ বিচাৰি আনোতে। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেন্তে এটা এটা লাইক দিব, শ্বেয়াৰটো কৰিবই অসম ক্ৰিকেটৰ সমৰ্থকসকললৈ শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে মই দিম্পৰ বিদায় মাগিছোঁ, ধন্যবাদ।